বন্ধন বেংকে স্বাৱলম্বিতাৰ মুখ দেখুৱাইছে বৰপথাৰৰ বহু নিবনুৱা যুৱক যুৱতীক। শূন্যৰ পৰা স্বাৱলম্বিতাৰ দিশলৈ বৰপথাৰৰ বহু নিবনুৱা যুৱক যুৱতীক। ব্যৱসায়ৰ জৰিয়তে সপোন সাকাৰ কৰাৰ দিশত যাত্ৰা তেওঁলোকৰ। বন্ধন বেংকৰ বৰপথাৰ শাখাৰ পৰা ঋণ লৈ আগবাঢ়িছে তেওঁলোক। বেংকটোৰ পৰা ঋণ লৈ প্ৰশান্ত দেৱী বৰপথাৰ নগৰত আৰম্ভ কৰিছে এখন কাপোৰৰ বিপণী। মোৰ নাম প্ৰশান্ত দেৱ। মই মোৰ কাপোৰৰ দোকান ছুপাৰ মাৰ্কেট কমপ্লেক্সত, আৰু মই চাৰি বছৰ ধৰি মই বন্ধন বেংকৰ পৰা সঁহাৰি পাই মই আজি দোকানখিনি ইমানটোলৈকে গৈছে, আৰু আগন্তুক দিনত আৰু ভাল হ'ব বুলি আশা কৰিছোঁ বন্ধন বেংকৰ পৰা সহায় পাই। বন্ধন বেংকৰ সহায়ত আপোনাৰ দোকান উন্নতি হৈছে, আপুনি লাভালাভ কৰিছে। আপুনি কিমান দিনৰ পৰা এই লোন চলাই আছে? মোটামুটি চাৰি বছৰমান হৈছে আৰু চলি আছে। আমি ওৱান ইয়াৰ কাৰণে লওঁ আৰু লোনটো এক বছৰীয়া। তপন গগৈও একে পথৰে যাত্ৰা কৰি সফলতাৰ মুখ দেখিছে। তপন গগৈ, কওকচোন এড্ৰেছ আপোনাৰ। মোৰ ঘৰ বিলকে হ'লে বৰপথাৰ দোকান দি আছোঁ। বন্ধন বেংকৰ ঋণ লৈ উপকৃত হৈছে বৰ্তমান। আপুনি কিমান ঋণ লৈছে আৰু কেনেকুৱা উপকৃত হৈছে? মই প্ৰথম 40,000 পৰা লৈছিলোঁ, এতিয়া বৰ্তমান 1.5 লাখ থাকি হৈছেগৈ আৰু লোনটো মাৰি আছোঁ। বন্ধন বেংকত লোন লৈ পেলাই আপুনি আপোনাৰ ব্যৱসায়ৰ উন্নতি কৰিব পাৰিছেনে? হয় পাৰিছোঁ। এই ক্ষেত্ৰত মহিলাও পিছ পৰি থকা নাই। প্ৰণীতা দেৱনাগেও নগৰত ব্যৱসায় আৰম্ভ কৰিছে। কওকচোন আপোনাৰ বন্ধন বেংকৰ লগত কি কেনেকুৱা সম্পৰ্ক? মোৰ বন্ধন বেংকৰ লগত সম্পৰ্ক মানে দোকানৰ কাৰণে চলি আছিল। দোকানৰ বিজনেছটো বেয়া হৈ আছিলে, তাৰপিছত ভাবিছিলোঁ যে কিবা এটা ল'ব পাৰ নাই যা, লৈছিলোঁ 50,000 টকা লৈছিলোঁ তাৰ দোকানৰ কাৰণে কাম লগাইছিলোঁ কামত। তাৰপিছত চাইছোঁ দোকানটো মানে 50,000 হোৱা নাই, আৰু অকণমান আগবাঢ়িব পাৰোঁ। তাৰপিছত কথা পাতিছিলোঁ ছাৰৰ লগত, ছাৰে কৈছিলে আপুনি বিজনেছটো এনেকৈ ল'লে আগবাঢ়িব পাৰিব নে। মই লৈছিলোঁ 1,00,000 টকা লৈছিলোঁ, লোৱাৰ পিছত চলিছে। তাৰপৰা মা অকণমান মানে বেয়া চলি আছে আৰু, তাৰপিছত আৰু 2-3 সপ্তাহটো আছে আৰু চলিব। বন্ধন বেংকৰ পৰা লোন লৈ পেলাই আপোনাৰ ব্যৱসায় উন্নতি হৈছেনে? হৈছে। আনহাতে পাপু কুৰ্মীয়েও গেলামালৰ দোকান খুলি বৰ্তমান স্বাৱলম্বিতাৰ দিশত, আৰু বহু উদাহৰণ আছে উক্ত বেংকৰ জৰিয়তে সফলতাৰ মুখ দেখাৰ। দোকান মোৰ বৰপথাৰ টাউনতে 9 নম্বৰ ৱাৰ্ডত আছে। আপুনি বন্ধন বেংকৰ লগত আপোনাৰ কেনেকুৱা সম্পৰ্ক? সম্পৰ্ক ভাল, কেইবাবছৰ ধৰিও লোন লৈ আছোঁ, দি আছোঁ। প্ৰথম লোনটো কিমান লৈছিলে আপুনি? প্ৰথমটো মাৰ নামতে আছিলে 25,000 টকা। বিজনেছ লোন এইবাৰ প্ৰথম লৈছোঁ, চলি আছে। কিমান টকা লোন লৈছে এইবুলি? মই এইবাৰ 50,000 টকা লৈছোঁ। আপুনি উপকৃত হৈছেনে? হৈছোঁ। কি ক'ব বন্ধন বেংকক? বন্ধন বেংকক কি কওঁ, ধন্যবাদ জনাইছোঁ আৰু লোনটো দিয়াৰ কাৰণে। আমি বিজনেছ কৰিবলৈ ভাল পাইছোঁ আৰু পইচা অলপ পোৱাত। আগলৈ আপুনি বন্ধন বেংকৰ লগত থাকিবনে? থাকিব লাগিব, থাকিম। News Desk, Public Place.